কেন্সার পেশাদারী ঘৰৰ সময় লাগিব সেৱা শুশ্ৰূষা কৰিব এখন ঘৰণে হস্পিটেল পুৰি এক বছৰ হস্পিটেল পুৰি ধৰি পেলাই কিয় কিয় কাইকাজনী পেচেণ্ট অন্তৰ্গতাৰে ডক্টৰ তেখেত নাৰ্ছ আৰু আমি দুটা মেডিচিন আনি দিয়া ফাৰ্মাচিষ্ট আৰু মই কি হ'ল চুইপাৰৰ বাহিৰে এটা বস্তু খালি পাই তেনেহ'লে বেলেগ হস্পিটেলত ট্ৰাই মাৰ আপুনি কোন হয়মানৱ হয় কেউ যাৰ কাৰণে এনেকুৱা এটা মহান কাম কৰিবলৈ আগবাঢ়িছে সঁচা শিল্পী হয় তেওঁ কি হৈছে দাদা মনটো কিমান বহল বিয়া কিমানে বহল হৈছে
Thank you.